হয়, আজি ৰাতিপুৱা 6:40 বজাত কেজুৱেলিটিলৈ এজন গুলিবিদ্ধ মানুহ লৈ আহিছিলে পুলিচে। তেখেতৰ ভৰিত গুলি লাগিছে, সোঁ ভৰিত, আৰু এতিয়া তেখেতক অৰ্থপেডিক্স বিভাগত ভৰ্তি কৰোৱা হৈছে আৰু তেখেতৰ অস্ত্ৰোপচাৰ চলি আছে। অৰ্থপেডিক্সৰ ডাক্তৰ জাহিৰ পাৰভেজ ইছলাম আৰু কাৰ্ডিঅ'থৰাচিকৰ আপোনাৰ দীপক ভট্ট, তেখেতসকলে এটা টীমে অপাৰেশ্যন কৰে, তো এই টীমটোৱে অপাৰেশ্যন কৰি আছে, গতি চলি আছে বৰ্তমান। যিহেতু অতি ভিতৰত সোমাই আছে, গতিকে অস্ত্ৰোপচাৰটো সম্পন্ন হোৱাৰ পিছতহে আমি ক'ব পাৰিম কেনেকুৱা তেখেতৰ গুলিটো হেৰি কৰাৰ উলিওৱাৰ আৰু তাৰপিছত যিখিনি ৰিপেয়াৰ কৰিব লাগে সেইখিনিৰে অস্ত্ৰোপচাৰ চলি আছে। সোমভৰি আঁঠুৰ ওচৰত হয়। আজি ৰাতিপুৱা 6:40 বজাত কেজুৱেলিটিলৈ এজন গুলিবিদ্ধ মানুহ লৈ আহিছিলে পুলিচে। তেখেতৰ ভৰিত গুলি লাগিছে, সোঁ ভৰিত, আৰু এতিয়া তেখেতক অৰ্থপেডিক্স বিভাগত ভৰ্তি কৰোৱা হৈছে আৰু তেখেতৰ অস্ত্ৰোপচাৰ চলি আছে। অৰ্থপেডিক্সৰ ডাক্তৰ জাহিৰ পাৰভেজ ইছলাম আৰু কাৰ্ডিঅ'থৰাচিকৰ আপোনাৰ দীপক ভট্ট, তেখেতসকলে এটা টীমে অপাৰেশ্যন কৰে, তো এই টীমটোৱে অপাৰেশ্যন কৰি আছে, গতি চলি আছে বৰ্তমান। যিহেতু অতি ভিতৰত সোমাই আছে, গতিকে অস্ত্ৰোপচাৰটো সম্পন্ন হোৱাৰ পিছতহে আমি ক'ব পাৰিম কেনেকুৱা তেখেতৰ গুলিটো হেৰি কৰাৰ উলিওৱাৰ আৰু তাৰপিছত যিখিনি ৰিপেয়াৰ কৰিব লাগে সেইখিনিৰে অস্ত্ৰোপচাৰ চলি আছে। সোমভৰিত আঁঠুৰ ওচৰত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।